বহুতৰ দৰে আপোনাৰ মুখতো হালমইনা বা পিম্পলছ আছে নেকি? এই হালমইনা বা পিম্পলছ কিয় হয়? ডাক্তৰৰ ওচৰলৈ নোযোৱাকৈ কেনেকৈ ঘৰতে ঠিক কৰিব সকলোবোৰ জানি লওক। নমস্কাৰ, সকলোকে মোৰ আজিৰ ভিডিঅ'টিলৈ স্বাগতম জনাইছোঁ। আমাৰ শৰীৰৰ ছালত তিনিটা তৰপ থকা দেখা যায়। একেবাৰে ওপৰৰ তৰপটোক এপিডাৰ্মিছ, মাজৰ তৰপটোক ডাৰ্মিছ আৰু একেবাৰে তলৰ তৰপটোক হাইপ'ডাৰ্মিছ বা ফেটি লেয়াৰ বুলি কোৱা হয়। এই মাজৰ তৰপ অৰ্থাৎ ডাৰ্মিছত থকা তৈলগ্ৰন্থি বা ছেবাচিয়াছ গ্লেণ্ডৰ বিসংগতিৰ ফলতে হালমইনাৰ সৃষ্টি হয়। সাধাৰণতে এই তৈলগ্ৰন্থি বা ছেবাচিয়াছ গ্লেণ্ডে নিঃসৰণ কৰা তৈল পদাৰ্থবোৰ নোমৰ গুৰিৰ বিন্ধাইদি বাহিৰলৈ ওলাই আহে। এই তৈলগ্ৰন্থিবোৰ জন্মৰ সময়ত নিষ্ক্ৰিয় হৈ থাকে, কিন্তু বয়স বাঢ়ি অহাৰ লগে লগে যৌন হৰ্মনৰ প্ৰভাৱত এই তৈলগ্ৰন্থিসমূহ সক্ৰিয় হৈ উঠে আৰু আকাৰত ডাঙৰ হৈ পৰে, ফলত বেছি পৰিমাণৰ তৈল পদাৰ্থ নিঃসৰণ কৰে। এই তৈল পদাৰ্থবোৰে ছালখন বেছি তেলেতীয়া কৰি পেলায় আৰু এটা সময়ত এই অত্যাধিক তৈল পদাৰ্থ আৰু ছালৰ মৃতকোষবোৰ অৰ্থাৎ ডেড স্কিন চেলবোৰ লগ হৈ নোমৰ গুৰিৰ বিন্ধাবোৰ বন্ধ কৰি দিয়ে আৰু এই বন্ধ হৈ যোৱা বিন্ধাবোৰত বেক্টেৰিয়া সংক্ৰমিত হৈ হালমইনাৰ সৃষ্টি হয়। মূৰত অত্যাধিক তেল সানিলে, মুখত তেলযুক্ত প্ৰসাধন ব্যৱহাৰ কৰিলে হালমইনা বৃদ্ধি হয়। কেতিয়াবা কৰ্টিকোষ্টেৰইডছ, লিথিয়াম আইচনিয়াজিট আদি নামৰ ঔষধ ব্যৱহাৰ কৰিলেও হালমইনা বৃদ্ধি হোৱা দেখা যায়। পূৰ্বতে খাদ্য আৰু হালমইনাৰ একো সম্পৰ্ক নাই বুলি কোৱা হৈছিল যদিও শেহতীয়াকৈ হোৱা এক গৱেষণাত দেখা গৈছে যে হালমইনাৰ বৃদ্ধিত খাদ্যৰ এক বিশেষ অৱদান আছে। বিশেষকৈ শৰ্কৰা বা চুগাৰজাতীয় খাদ্য অধিক খালে, গাখীৰজাতীয় খাদ্য, ফাষ্টফুড, চকলেট, হুৱে প্ৰটিন আদি বেছি খালে কোনো কোনো লোকৰ ক্ষেত্ৰত হালমইনা বৃদ্ধি হোৱা দেখা যায়। হস্তমৈথুন বা মাষ্টাৰবেশ্যন কৰিলে হালমইনা বৃদ্ধি হয় নেকি? বহুতৰে মনত উদয় হোৱা এটি প্ৰশ্ন। বহুতো অবৈজ্ঞানিক ব্যাখ্যাত হস্তমৈথুনে হালমইনা সৃষ্টি কৰে বুলি কয় যদিও চিকিৎসা বিজ্ঞানত হস্তমৈথুনে হালমইনা বৃদ্ধি কৰাৰ একো তথ্য উদ্ধাৰ হোৱা নাই। বৰঞ্চ হস্তমৈথুনৰ কিছুমান উপকাৰৰ কথাহে চিকিৎসা বিজ্ঞানত পোৱা যায়। হস্তমৈথুনৰ উপকাৰসমূহ কি কি জানিবলৈ ডেছক্ৰিপশ্যনত দিয়া লিংকটিৰ জৰিয়তে ভিডিঅ'টি চাব পাৰিব। এতিয়া আহকচোন জানি লওঁ হালমইনা বা পিম্পলছৰ প্ৰতিকাৰসমূহনো কি কি। হালমইনা হ'লে অতি কমেও ৰাতি শোৱাৰ আগত, ৰাতিপুৱা শুই উঠি আৰু কামৰ পৰা অহাৰ পাছত মুখ ধুব লাগে। মুখ ধুবলৈ আপোনালোকে 2% চেলিচাইলিক এচিড ফেচ ৱাছ, বজাৰত চেলিফেচ ফেচ ৱাছ নামেৰে উপলব্ধ, বা 5% বেঞ্জইল পেৰক্সাইড চাবোন, বজাৰত পেৰোবাৰ চপ নামেৰে উপলব্ধ ব্যৱহাৰ কৰিব পাৰে। মুখ ধোৱাৰ পাছত কোমল পৰিষ্কাৰ কাপোৰেৰে মুখখন মচি ৰাখক। মুখত তেল নলগাব আৰু গ্লিচাৰিনযুক্ত প্ৰসাধন বা ক্ৰীম নলগাব। সপ্তাহত কমেও দুবাৰকৈ শ্বেম্পু ব্যৱহাৰ কৰি মূৰ ধুৱক। হালমইনা হ'লে চাফ চিকুণতাৰ প্ৰতি বিশেষ দৃষ্টি ৰাখিব লাগে। সেউজীয়া শাক পাচলি আৰু ফল মূল প্ৰচুৰ পৰিমাণে খাব লাগে আৰু হালমইনাসমূহ যেতিয়াই তেতিয়াই খোচা বিন্ধা কৰি থাকিব নালাগে। এনে কৰিলে হালমইনাৰ প্ৰকোপ বৃদ্ধি হোৱা দেখা যায়। ঔষধৰ ব্যৱহাৰৰ ক্ষেত্ৰত উল্লেখ কৰি অহা চাবোন বা ফেচ ৱাছৰ যিকোনো এটা ব্যৱহাৰ কৰাৰ লগতে 1% ক্লিণ্ডামাইচিন জেল, বজাৰত গ্লচিন বা ক্লিট জেল নামেৰে পোৱা যায়, ৰাতিপুৱা আৰু গধূলি দুমাহমানলৈ লগালেই যিসকলৰ সামান্য পৰিমাণৰ হালমইনা আছে সেই হালমইনা কমি যায়। কেতিয়াবা অলপ বেছি পৰিমাণৰ হালমইনা থাকিলে চাবোন আৰু মুখত লগোৱা জেলৰ লগতে ডক্সিচাইক্লিন 200 mg টেবলেট দিনত এবাৰকৈ কমেও 1-2 মাহলৈ খাব লাগে। প্ৰয়োজন অনুসৰি অতি বেছি হালমইনাৰ ক্ষেত্ৰত 2.5% বেঞ্জইল পেৰক্সাইড জেল আৰু 0.1% এডাপেলিন জেলো চিকিৎসকৰ পৰামৰ্শ অনুসৰি লগাব পাৰি। যিহেতু হালমইনা এটি ক্ৰনিক ৰোগ, গতিকে এই ৰোগৰ চিকিৎসাও দীঘলীয়াকৈ কৰিবলগীয়া হয়। সেয়েহে 1-2 সপ্তাহত যদি হালমইনাৰ পৰিমাণ কমিও নাহে, তেতিয়াহ'লেও ধৈৰ্য সহকাৰে ঔষধসমূহ ব্যৱহাৰ কৰি থাকিব লাগে। আইচট্ৰেটিনইন টেবলেট, এই ঔষধক হালমইনা বা পিম্পলছৰ চিকিৎসাত যাদুকৰী ঔষধ বুলি কোৱা হয়, কাৰণ এই ঔষধ ব্যৱহাৰৰ পাছত হালমইনা নাইকিয়া হোৱাটো প্ৰায় নিশ্চিত। কিন্তু অত্যাধিক ছাইড এফেক্ট থকাৰ বাবে এই ঔষধ চৰ্মৰোগ বিশেষজ্ঞৰ
পৰামৰ্শ অনুসৰিহে ব্যৱহাৰ কৰিব লাগে। এনেধৰণৰ আৰু অধিক ভিডিঅ'ৰ বাবে ভিডিঅ'টি লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব আৰু আমাৰ চেনেল আসাম ৱেলনেছ ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।